नमस्कार बंधु बान्धवी आपनालोक सकलोके लार्न विथ एसपीके चेनेललै स्वागतम जनाइछो। आजि आमि प्रिपोजिशन ऊपर आलोचना करिम। प्रिपोजिशन नु कि, प्रिपोजिशन कोड व्यवहार करे हे विषय आलोचना करिम। जदि भिडिओटो भाल पाए लाइक करिब, कमेन्ट करिब, शेयर करिब। आहक आमि भिडिओटो माजले एटा हुमाय जाओ। জানিব লাগিব প্ৰিপজিশ্যন মানে কি। হোৱাট ইজ প্ৰিপজিশ্যন? প্ৰিপজিশ্যন ইজ এ ৱৰ্ড প্লেচ বিফৰ এ নাউন অৰ এ প্ৰনাউন টু শ্ব ইটছ ৰিলেশ্যন উইথ চম আদাৰ ৱৰ্ড ইন এ চেণ্টেন্স। অৰ্থাৎ যিবিলাক ৱৰ্ডে নাউন বা প্ৰনাউনৰ আগত বহি চেণ্টেন্সৰ আন শব্দৰ লগত সম্বন্ধ দেখুৱাই তাকে প্ৰিপজিশ্যন বুলি কোৱা হয়। আমি যদি এটা এক্সাম্পলৰ সহায়ত বুজোঁ তেন্তে উই গো টু স্কুল। স্কুল ইয়াত যিটো উই আছে, উইটো হৈছে এটা প্ৰনাউন, গোটো হৈছে এটা ভাৰ্ব, টুটো হৈছে এটা প্ৰিপজিশ্যন আৰু স্কুলটো হৈছে এটা নাউন। প্ৰথমতে বাক্যটোত কোৱা হৈছিলে যে নাউন আৰু প্ৰনাউনৰ আগত বহে প্ৰিপজিশ্যন, গতিকে স্কুলৰ আগত টুটো ব্যৱহাৰ কৰা হৈছে। এই টুটোৱে হৈছে প্ৰিপজিশ্যন। আমি কিছুমান প্ৰিপজিশ্যন সঘনে ব্যৱহাৰ কৰোঁ। আজি সেই সঘনে ব্যৱহাৰ কৰা প্ৰিপজিশ্যনকেইটাৰ বিষয়ে আলোচনা কৰোঁ আহক। ফাৰ্ষ্ট প্ৰিপজিশ্যনটো হৈছে ইন। ইন প্ৰিপজিশ্যনৰ বিষয়ে আলোচনা কৰোঁ আহক। ইন প্ৰিপজিশ্যনটোনো ক'ত ব্যৱহাৰ কৰা হয় আৰু কিয় ব্যৱহাৰ কৰা হয়, কেনেকৈ ব্যৱহাৰ কৰা হয় সেই বিষয়ে আলোচনা কৰোঁ আহক। ইন প্ৰিপজিশ্যনটো বছৰ, মাহ, ৰাজ্য, দেশ, ডাঙৰ চহৰ বা ঠাই, ভিতৰত থকা অৰ্থত, চৌদিশে আগুৰি থকা অৰ্থত ইন ব্যৱহাৰ কৰা হয়। প্ৰথম এক্সাম্পলটো লৈছোঁ, চি ৱাজ বৰ্ণ ইন 2009। ইয়াত যিহেতু 2009 এটা চনৰ কথা কৈছে, এটা বছৰৰ কথা কৈছে, সেইকাৰণে 2009ৰ আগত ইন ব্যৱহাৰ কৰা হৈছে। যিহেতু আমি পাইছিলোঁ যে বছৰৰ আগত ইন ব্যৱহাৰ কৰা হয়। নেক্সট এটা প্ৰিপজিশ্যন লৈ চাইছোঁ, উই লিভ ইন ইণ্ডিয়া। ইণ্ডিয়া কি, এখন দেশৰ কথা কৈছে, গতিকে ইণ্ডিয়াৰ আগত ইন ব্যৱহাৰ কৰা হৈছে। আৰু এটা এক্সাম্পল লৈছোঁ, আই এম গয়িং টু শ্বিলং ইন ডিচেম্বৰ। ডিচেম্বৰটো যিহেতু এটা মাহ, গতিকে ডিচেম্বৰৰ আগত ইন ব্যৱহাৰ কৰা হৈছে। লাষ্ট আৰু এটা এক্সাম্পল লৈছোঁ, ৰাম কেম টু আছাম ইন 2011। 2011 এটা ইয়েৰ হয়, চন হয়, গতিকে 2011ৰ আগত ইন ব্যৱহাৰ কৰা হৈছে। নেক্সট আৰু এটা প্ৰিপজিশ্যনৰ বিষয়ে আলোচনা কৰোঁ আহক। নেক্সট প্ৰিপজিশ্যনটো হৈছে এট। এট প্ৰিপজিশ্যনটো ক'ত ব্যৱহাৰ কৰা হয়, কেনেকৈ ব্যৱহাৰ কৰা হয় সেই বিষয়ে আজি আলোচনা কৰোঁ আহক। এট প্ৰিপজিশ্যনটো সৰু ঠাইৰ নাম, গাঁও, নিৰ্দিষ্ট সময়, আহাৰ গ্ৰহণ কৰা সময়, কোনো নিৰ্দিষ্ট ঠাই, ঘৰ, দোকান, মন্দিৰ আদিৰ নামৰ আগত এট ব্যৱহাৰ কৰা হয়। এতিয়া আমি কেইটামান এক্সাম্পলৰ সহায়ত বুজোঁ আহক। প্ৰথম এটা এক্সাম্পল, হি লিভছ এট জামুগুৰিহাট। জামুগুৰিহাট এডোখৰ ঠাইৰ নাম কৈছে, গতিকে জামুগুৰিহাটৰ আগত এট ব্যৱহাৰ কৰা হৈছে। আৰু এটা এক্সাম্পল লৈ চাইছোঁ, হি ইজ এট হোম। হোম যিহেতু ঘৰৰ কথা কৈছে, ঘৰৰ আগতো এট ব্যৱহাৰ কৰা হয়। ওপৰত লিখা আছে যে ঘৰৰ আগত এট ব্যৱহাৰ কৰা হয়। থাৰ্ড আৰু এটা এক্সাম্পল লৈ চাইছোঁ, দ্য ট্ৰেইন অলৱেজ লিভছ এট 10 AM। 10 AM কি, এটা নিৰ্দিষ্ট সময়ৰ কথা কৈছে, গতিকে 10 AMৰ আগত এট ব্যৱহাৰ কৰা হয়। লাষ্ট আৰু এটা প্ৰিপজিশ্যনৰ বিষয়ে আলোচনা কৰোঁ আহক। লাষ্ট প্ৰিপজিশ্যনটো হৈছে অন। অন প্ৰিপজিশ্যনটো ক'ত ব্যৱহাৰ কৰা হয় আৰু কেনেকৈ ব্যৱহাৰ কৰা হয় সেই বিষয়ে আলোচনা কৰোঁ আহক। অন প্ৰিপজিশ্যনটো তাৰিখ বা কোনো সমতলৰ ওপৰত থকা, ভৰিৰে খোজ কঢ়া অৰ্থত, শৰীৰৰ অংগৰ নামৰ আগত, যান্ত্ৰিক সঁজুলিৰ নামৰ আগত অন ব্যৱহাৰ কৰা হয়। আমি যদি এইষাৰ কথাকে কেইটামান এক্সাম্পলৰ সহায়ত বুজিবলৈ চেষ্টা কৰোঁ তেন্তে আমি সহজে বুজি পাৰিম। ফাৰ্ষ্ট এক্সাম্পলটো হৈছে, আই উইল কম অন চানডে। চানডেটো কি হয়, এটা বাৰৰ কথা কৈছে, গতিকে চানডেৰ আগত অন ব্যৱহাৰ কৰা হৈছে। ৰীতা ৱাজ, ছেকেণ্ড এক্সাম্পলটো হৈছে, ৰীতা ৱাজ বৰ্ণ অন
10 জুলাই, 10 জুলাই কি হয় এটা তাৰিখৰ কথা কৈছে, গতিকে 10 জুলাইৰ আগত অন ব্যৱহাৰ কৰা হৈছে। আৰু এটা এক্সাম্পল লৈছোঁ, দ্য কাপ ইজ অন দ্য টেবুল। আমি পাইছিলোঁ যে কোনো সমতলৰ ওপৰত থাকিলে তাত অন ব্যৱহাৰ কৰা হয়। ইয়াত আমি দেখা পাইছোঁ যে দ্য কাপ ইজ অন দ্য টেবুল, কাপটো ক'ত আছে, টেবুলৰ ওপৰত আছে, গতিকে ইয়াৰ আগত অন, ইয়াত অন ব্যৱহাৰ কৰা হৈছে। নেক্সট আৰু এটা এক্সাম্পল লৈছোঁ, আই গ' টু স্কুল এভৰি ডে অন ফুট। মই স্কুললৈ সদায় কেনেকৈ যাওঁ, খোজকাঢ়ি যাওঁ। খোজকাঢ়ি আমি পাইছিলোঁ যে ভৰিৰে খোজকঢ়াৰ অৰ্থত অন ব্যৱহাৰ কৰা হয়, গতিকে ইয়াত এই বাক্যটোত অন ফুট ব্যৱহাৰ কৰা হয়। আৰু এটা এক্সাম্পল লৈ চাইছোঁ, চি ইজ অন দ্য ফোন। আমি যিহেতু পাইছিলোঁ যান্ত্ৰিক সঁজুলি নামৰ আগত অন ব্যৱহাৰ কৰা হয়, গতিকে ফোন এটা আমি যান্ত্ৰিক সঁজুলি বুলি ধৰা হৈছে, মেচিন বুলি ধৰা হৈছে, গতিকে ইয়াৰ আগতো আমি অন ব্যৱহাৰ কৰিছোঁ। লাষ্ট আৰু এটা এক্সাম্পল লৈছোঁ, এইটো হৈছে মাই ফেভৰেট চিৰিয়েল উইল বি টেলিকাষ্টেড অন টিভি। টিভিটো আমি যিহেতু ইয়াত মেচিন বুলি ধৰিছোঁ, গতিকে ইয়াৰ আগতো অন ব্যৱহাৰ কৰা হয়। মই ভাবোঁ আপোনালোকে ইমানখিনিলৈকে বুজি পালে। প্ৰিপজিশ্যনৰ ওপৰত যদি আৰু ভিডিঅ' লাগে তেন্তে কমেণ্ট কৰি জনাব। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আজিলৈ আহিছোঁ, ধন্যবাদ।